हेलो एवरीवन अस्सलामु अलैकुम नमस्कार मैं शबनम मोर चैनल शबनम किचन एंड ब्लग्स लो आपलोक पुनर एबार स्वागतम जानाइछु। एतियातो आমৰ सीजन चलि আছে সেইকাৰণে মই আকৌ এবাৰ ভাবিলো আমৰ আচাৰ ৰাখো। এতিয়া মই ৰাখিম ভোট জলকীয়া দি। ইয়া দেখিছেনে ইয়াত কিছুমান অলপ ঘৰৰ আম হয়, এইখিনি আমাৰ অলপ পকা আমো আছে, অকণ পকিছে। এইখিনি মই ভোট জলকীয়া দি ৰাখিম। আমখিনি দেখি কাৰ খাওঁ লাগিছে কমেন্ট বক্সত জনাব দেই। এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এতিয়া মই আমখিনি ধুই পেলাই বাকলি গুচাই ল'ম। এতিয়া মই এই জলকীয়াখিনি ভালদৰে ধুই ল'ম। ধুই পেলাই মই সৰুকৈ কাটি ল'ম। মই ভোট জলকীয়াখিনি এই ধৰণে কাটি ল'লোঁ। জলকীয়াখিনি কটাৰ পিছত হাতখন ভালদৰে ধুবলৈ নাপাহৰে যাতে। এতিয়া মই এইখিনি জলকীয়াখিনিত পানী আছে, এই পানীখিনি মই শুকুৱাব লাগিব। শুকুৱাবলৈ এতিয়া ৰ'দ ওলোৱা নাই, এইকেইদিন বৰষুণ দি আছে, সেইকাৰণে মই এই জলকীয়াখিনি এতিয়া এখন টাৱা পাতি এইখিনি ইয়াৰ পানীখিনি শুকুৱাই ল'ম। পানীখিনি নুশুকুৱালে আচাৰখিনি বেয়া হৈ যাব। মই এখন টাৱা এই ধৰণে গৰম কৰি লৈছোঁ আৰু এতিয়া এই জলকীয়াখিনি এই ধৰণে দি দিছোঁ। টাৱাখনত মই এতিয়া একো দিয়া নাই তেল। এয়া মোৰ জলকীয়াখিনি শুকুৱাই লৈছোঁ। এতিয়া মই অকণমান ইয়াতে মিঠাতেল দি দিম। হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এতিয়া ঠাণ্ডা হ'বলৈ দিছোঁ। অলপ দেৰি পিছত মই বটলত ভৰাম এইখিনি আমৰ লগত। এতিয়া নেক্সট ষ্টেপ লৈছোঁ, মই এইখিনি আমখিনি ধুই লওঁ। ধুই লৈ ইয়াৰ মই বাকলি গুচাই লওঁ। এয়া মই আমখিনি বাকলি গুচাই লৈছোঁ আৰু এই ধৰণে কাটি লৈছোঁ মিহিকৈ, খুব মিহিকৈ কাটিছোঁ। এতিয়া এইকেইটা আছে, এইকেইটাও কাটি লওঁ। এতিয়া মই মছলাৰ কাৰণে লৈছোঁ 2 চামুচ আজৱাইন, 2 চামুচ গোটা জিৰা, 2 চামুচ লৈছোঁ ধনিয়া, 2 চামুচ লৈছোঁ চফ, 2 চামুচ ক'লা জিৰা, 2 চামুচ লৈছোঁ মেথি আৰু এয়া অলপ বেছি হৈছে 2 চামুচতকৈ লৈছোঁ মই সৰিয়হ, বগা সৰিয়হ লৈছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ মিক্সিত পিচি লওঁ। পিছোতে মই সম্পূৰ্ণ গুড়ি কৰি নেপেলাওঁ, দেখুৱাই আছোঁ আপোনালোকক কেনেকৈ মই পিছোঁ। এয়া মোৰ মছলাখিনি পিছা হৈ গ'ল। এয়া দেখিছে অলপ গোটাই হৈ আছে। এতিয়া মই এখন ডাঙৰ কেৰাহী লৈ এয়া 250 গ্ৰামছ দিছোঁ সৰিয়হ তেল আৰু এটা এয়া ৰচুন পিহি দিছোঁ। এতিয়া দিম অলপ কাশ্মীৰী ৰেড চিলি হয় কালাৰৰ কাৰণে। 1 চামুচ দিছোঁ হালধি গুড়ি আৰু এয়া 1 চামুচ দিছোঁ হিং। মোৰ আমৰ পৰিমাণটো বেছি কাৰণে মই অলপ বস্তুবোৰৰ পৰিমাণ বেছি বঢ়াই দিছোঁ। আপোনালোকে আম চাই পেলাই বস্তুৰ পৰিমাণটো দিব। আৰু এতিয়া দিব লৈছোঁ অলপমান মছলা, গোটেইখিনি দি নিদিওঁ, অলপ তেলত দিছোঁ, অলপ ওপৰত দিম। মই এতিয়া ইয়াতে ভোট জলকীয়াখিনি দি দিছোঁ তেলত। অলপমান তেলতে মছলাৰ তেলখিনিতে এইখিনি ভাজি লৈছোঁ। তেতিয়া মছলাখিনি ইয়াতে সোমাই যাব ভোট জলকীয়াখিনি। এতিয়া গেছটো মই হাই কৰি দিছোঁ আৰু অলপমান দিছোঁ মই ক'লা নিমখ, অকণমান ইয়াত দিম, অলপ ওপৰত দিম, বেলেগ নিমখ নাই দিয়া। এয়া জলকীয়াখিনি মোৰ উতলি আছে, ইয়াতে মই দি দিম এয়া আমখিনি। এতিয়া আমখিনি মই দি দিছোঁ। আমখিনি ওপৰত মই এতিয়া দিম গোটেই মছলাখিনি যিমানখিনি মই খুন্দি থৈছিলোঁ। আৰু এতিয়া আমৰ ওপৰতো দিম মই এয়া ক'লা নিমখ, বেলেগ নিমখ দিয়া নাই। এতিয়া মই গেছটো হাই কৰি এতিয়া মই ধুনীয়াকৈ মছলাখিনি মিলাই আছোঁ। আমত যিখিনি পানী আছে অলপ শুকাই যাবলৈ দিম, তাৰপিছত ঠাণ্ডা কৰি মই বটলত ভৰাই দিম। এতিয়া মই আৰু এটা বস্তু দিবলৈ বাকী আছে, সেইটো হ'ল হোৱাইট ভিনেগাৰ। এতিয়া মই ইয়াত হোৱাইট ভিনেগাৰ দিম। এয়া মই দেখুৱাইছোঁ হোৱাইট ভিনেগাৰৰ পৰিমাণ, ইমানখিনি দিছোঁ। হোৱাইট ভিনেগাৰখিনি দিলে কেইবাবছৰলৈ আমখিনি বেয়া নহয় আৰু আমখিনি সিজি যাব। এয়া মোৰ আমৰ আচাৰ ৰেডি হৈ গ'ল। এয়া এতিয়া মই এইখিনি ঠাণ্ডা হ'লে বটলত ভৰাই ৰ'দত থৈ দিম, তেতিয়া ধুনীয়াকৈ সিজি যাব। আৰু যদিহে মোৰ ৰেচিপিটো চাই ভাল পাইছে প্লিজ লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব। যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিলে আহিব লগা নতুন ভিডিঅ'বোৰ আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যন পাই যাব। আজিলৈ আহিছোঁ, পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম। আৰু আগৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে বহুত ধন্যবাদ থাকিল। বাই বাই। এয়া মোৰ ইনষ্টেণ্ট আমৰ আচাৰ চক, পিছদিনাখনে এয়া খাব পৰা হৈ গ'ল। এয়া দেখিছে ধুনীয়াকৈ গলি গৈছে আৰু খাবলৈ খুব টেষ্টি হৈছে।
ভোট জলকীয়া আমৰ আচাৰ